নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ দুদিন আগতে এটা ভিডিঅ' দিছিলোঁ যিটো ভিডিঅ' আপোনালোকে ভাল পাইছিলে অকণমান কিছুমান কথা মই জনা কিছুমান কথাটো আপোনালোকক জনাবলৈ চেষ্টা কৰিছিলোঁ আৰু ঠিক তেনেকৈ আজিও এটা খুব দৰকাৰী কথা আপোনালোকক জনাবলৈ এই জনাম বুলি ভাবি এই ভিডিঅ'টো বনাইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু সেই টপিকটোনো কি সেই বিষয়ে আপোনালোকক জনাব ওলাইছোঁ আৰু এই টপিকটোৱে বিশেষকৈ যিসকল নতুনকৈ ইউটিউবত আহিম বুলি ভাবিছে যিসকলে নতুনকৈ ইউটিউবত ভিডিঅ' বনাম বুলি ভাবিছে আৰু প্ৰথমতেই কৈ দিছোঁ যে এই ভিডিঅ'টো ডাঙৰ ডাঙৰ ইউটিউবাৰসকলৰ কাৰণে নহয় বা যিসকলে অলৰেডি ইউটিউবত ইনকাম কৰি আছে তেওঁলোকৰ কাৰণে নহয় এই ভিডিঅ'টো এইসকলৰ কাৰণে যিসকলে ভাবি আছে এটা ইউটিউব চেনেল খুলিম খুলিম আৰু যিসকলৰ ইউটিউব চেনেল খোলা হৈ গৈছে কিন্তু ছাবস্ক্ৰাইবাৰ্ছ বহা নাই বা তেওঁলোকৰ যিটো মানে হ'বলৈ চাৰি হাজাৰ ঘণ্টা ৱাট্ছ টাইম হোৱা নাই তেওঁলোকৰ কাৰণেহে এই ভিডিঅ'টো বনাইছোঁ কাৰণ বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰে এই ভিডিঅ'টো হয়তো কেতিয়াবা দেখিলে ক'ব যে তোমাই দেখোন নিজৰ ভিউজ নাই তোমাই নিজৰ দেখোন ছাবস্ক্ৰাইবাৰ নাই মাত্ৰ পাঁচ হাজাৰ নশ গতিকে সেইসকলৰ কাৰণে নহয় যিসকলে খুলিম বুলি ভাবিছে বা যিসকলে খুলিম বুলি ভা খুলি থোৱা পিছতো বিশেষ ছাক্সেছ হোৱা নাই তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ আৰু আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু তাৰ আগে আগে যদি আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সেইবাৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আপোনালোকে সকলোৱে জানে যে বৰ্তমান ইউটিউবটো হৈছে উপাৰ্জনৰ এক আহিলা কিন্তু সেই ইউটিউবটোতো কেনেকে উপাৰ্জন কৰিব সেই বিষয়ে অকণমান ইউটিউব মই ইয়াতে ইউটিউব ইউটিউব হৈছে এটা ভি ভিডিঅ' শ্বেয়াৰিং কোম্পেনী ইউটিউবটো হৈছে এটা ভিডিঅ' শ্বেয়াৰিং কোম্পেনীহে এওঁলোকে আপোনালোকৰ যিহেতু এটা জিমেইল একাউণ্ট থাকিব লাগিব জি মেইল একাউণ্টটো খোলাৰ পিছত ইউটিউব একাউণ্টটো খুলিব লাগিব সেই একাউণ্টটো খোলাৰ পিছত ইউটিউবে কি কৰে আপুনি যিটো ভিডিঅ' আপলোড কৰিব তেওঁলোকে শ্বেয়াৰ কৰে ৰাইজৰ মাজত যিসকল আপোনাৰ ছাবস্ক্ৰাইবাৰ্ছ আছে বা যিসকলে আপোনাৰ ভিডিঅ' চাই তেওঁলোকৰ মাজত ভিডিঅ'টো শ্বেয়াৰ শ্বেয়াৰ কৰে সেইকাৰণে ইউটিউবক কোৱা হয় যে এটা ভিডিঅ' শ্বেয়াৰিং কোম্পানী ইউটিউবৰ দৰে অন্যান্য ভিডিঅ' শ্বেয়াৰিং কোম্পানী আছে কিন্তু ইউটিউবটোৱে হৈছে বৰ্তমান অধিক সম জনপ্ৰিয় কিন্তু ইউটিউবত আপুনি এক হেজাৰ ছাবস্ক্ৰাইবাৰ্চলৈকে যথেষ্ট কষ্ট কৰিব লাগে কাৰণ প্ৰথম ছাবস্ক্ৰাইবাৰটো ইউটিউব চেনেল খোলাৰ লগে লগে প্ৰথম ছাবস্ক্ৰাইবাৰটোৱে হৈছে আপোনাৰ নিজৰে এটা অন্য একাউণ্ট হয় নে হয় আপুনি কবচোন তাৰপিছত আপোনাৰ ফেমিলি মেম্বাৰ্চ বা ঘৰৰ ঘৰুৱা মানুহ বা লগৰ বন্ধু বান্ধৱক আপুনি শ্বেয়াৰ কৰোতে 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 আপোনালোকৰ ত্ৰিশটামান ছাবস্ক্ৰাইবাৰ্ছ যেনে তেনে হয়গৈ বা কিছুমানৰ নহয় কিছুমানক আপুনি ইউটিউব চেনেলটো খুলিলে আপুনি শ্বেয়াৰ কৰিলে সেই চেনেলটো তেওঁলোকে হ'ব বুলি কয় কিন্তু আপোনাৰ ছাবস্ক্ৰাইব কৰি নিদিয়ে তেনেকুৱা বহু উদাহৰণ আছে আমাৰ ক্ষেত্ৰতো হয় বা কিছুমানে লগৰ মোবাইলটো লৈ পেলাই ছাবস্ক্ৰাইব কৰি দিয়াৰ পিছত পিছ মুহূৰ্তত আকৌ আনচাবস্ক্ৰাইব কৰাৰ কিছুমান উদাহৰণ থাকে গতিকে ইউটিউব চেনেল খোলাটো যিমান সহজ তাক আগুৱাই লৈ যোৱাটো যথেষ্ট কঠিন কিন্তু আপুনি জানে যে ইউটিউবটো মানুহে কৰে আজিকালি এটা উপাৰ্জনৰ আহিলা হিচাপে কিন্তু সেই উপাৰ্জনটো কেনেকৈ কৰিব উপাৰ্জন কৰাটো যথেষ্ট কষ্টকৰ কাৰণ আপুনি এক নম্বৰ ছাবস্ক্ৰাইবাৰ বা একেবাৰে নশ নিৰান্নব্বৈটা ছাবস্ক্ৰাইবাৰ যদিও হয় তেতিয়াও আপুনি এলিজিবল নহয় উপাৰ্জন কৰিবৰ কাৰণে ইউটিউবত যদি আপোনাৰ চেনেল এটা মনিটাইজ কৰিব লগা হয় আপোনালোকে হয়তো জানেই যে প্ৰথম কথাটো হৈছে যে ফার্স্ট এক হাজার সাবস্ক্রাইবারই সাবস্ক্রাইবারই তার সবত কঠিন কামটো হৈছে যে ইয়াত চারি হাজার ঘণ্টা ঘণ্টা ওয়াটস টাইম ডাব্লিউটি লিখে দিছ চারি হাজার ঘণ্টা ওয়াটস টাইম যদিও কিবা কারণে আপোনাৰ এক হাজার হৈ যায় কিন্তু চারি হাজার ঘণ্টা ওয়াটস টাইমটো হোৱাটো যথেষ্ট টান বহুত বেশিয়ান ভাবছেন চারি হাজার ঘণ্টা মানে কিমান ডাঙৰ কিন্তু এই কথাটো আপুনি কেনেকে ধৰণে আপুনি ছল্ভ কৰিব বা কেনেধৰণে আপোনাৰ চাৰি হাজাৰ ঘণ্টা দুখ কমপ্লিট কৰিব সেই কথাটো জনাবলৈ এই ভিডিঅ'টো বনাইছো আশা কৰোঁ আপোনালোকে শেষলৈকে চাব আৰু নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তেতিয়া মই আপোনাক আগতেই কৈছো যে এক নম্বৰ ছাবস্ক্ৰাইবাৰটো আপুনি নিজেই কাৰণ আপুনি বেলেগ এটা জিমেইল একাউণ্টত দি আপোনাৰ ছাবস্ক্ৰাইব কৰে তাৰপিছত আপোনাৰ ফেমিলি মেম্বাৰ বন্ধু দুই এজন তেনেকৈ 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 দুই এজনকৈ বাঢ়ি গৈ থাকে কিন্তু আপোনাৰ ছাবস্ক্ৰাইবাৰ্ছ কেতিয়া বাঢ়িব যেতিয়া আপুনি ভিডিঅ' দিব ভিডিঅ'টো চাই মানুহে ভাল পাব সেইবিলাকহে আপোনাৰ আচলতে জেনুৱ ছাবস্ক্ৰাইবাৰ্ছ আপুনি কাৰোবাৰ এজনে কৈছে ছাবস্ক্ৰাইব কৰি দিয়ে তেওঁ যদি নটিফিকেশ্যন অন নকৰে বা তেওঁ আপোনাৰ যদি ভিডিঅ'টো নাচায় তেনেহ'লে সেই ছাবস্ক্ৰাইবাৰজন আপোনাৰ আচলতে কামত নাহে যদি প্ৰথম এহেজাৰটোৰ কাৰণে তেওঁলোকক দৰকাৰ হয় কিন্তু তেওঁলোকে কিন্তু আপোনাৰ ভিডিঅ' নাচায় ভিডিঅ' চোৱা মানুহজনহে আচল ছাবস্ক্ৰাইবাৰ আৰু এই চাৰি হেজাৰ ঘণ্টাটো কেতিয়া হ'ব যেতিয়া আপোনাৰ মানুহে ভিডিঅ' চাব কিন্তু এতিয়া কথা হ'ল ধৰি লওক এতিয়া মোৰ ক্ষেত্ৰতে কেনেকুৱা হৈছিলে মই আপোনাক কওঁ যে বৰ্তমান মোৰ ছাবস্ক্ৰাইবাৰ্চ হৈছে পাঁচ হাজাৰ নশ যোৱা বছৰ এক হেজাৰ ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈছিলে মোক যথেষ্ট ভিডিঅ' দিছিলোঁ বহুত ভিডিঅ' দিছিলোঁ কিন্তু ভিডিঅ' দিয়াৰ পিছতো কিন্তু মোৰ ছাবস্ক্ৰাইবাৰ্ছ বহা নাছিলে আৰু ছাবস্ক্ৰাইবাৰ এদিনৰ এটা দুটাকৈ বাঢ়ি থাকিলেও কিন্তু হোৱাটছ টাইমটো ভহা নাছিল কিন্তু কেনেধৰণে হ'ল সেই কথাটো আপোনালোকক জনাই দিওঁ আহক এতিয়া আপুনি কি কৰিব লাগিব সেই কথাটো সুধো আপুনি প্ৰথমতে বাচি উলিয়াব লাগিব এটা ট্ৰেণ্ডিং টপিক ট্ৰেণ্ডিং টপিক এতিয়া ট্ৰেণ্ডিং টপিকটো কি ট্ৰেণ্ডিং টপিকটো হৈছে যে বৰ্তমান সময়ত চলি থকা বা মানুহে চাব বিচাৰি থকা বিষয়টো কি সেইটোৱে হৈছে ট্ৰেণ্ডিং টপিক বা বৰ্তমান সময়ত যিটো বস্তু সকলোতকৈ বেছি ছ'চিয়েল মিডিয়াত চলি আছে সেই বস্তুটোকে ট্ৰেণ্ডিং টপিক বুলি কয় এতিয়া এই ট্ৰেণ্ডিং টপিকটোক আপুনি কেনেকৈ বাচি উলিয়াব মোৰ ক্ষেত্ৰত এনেকুৱা হৈছিলে যে মই সেইদিনা ল'ৰাৰ মইতো আগতে বহুত ভিডিঅ' দিছো প্ৰায় ষাঠি সত্তৰটামান ভিডিঅ' দিছো ইমান নাবাঢ়ে বা নিজৰ এটা ষ্টুডিঅ' খুলি লৈছো ষ্টুডিঅ'ত পডকাষ্ট কৰিছো তথাপিও মোৰ ছাবস্ক্ৰাইবাৰ্ছ নাবাহে নাবাহে তাৰপিছত এদিন যেতিয়া ল'ৰাক স্কুলৰ পৰা আনিব গৈছিলো ল'ৰা স্কুলৰ পৰা আনিব যাওঁতে তেতিয়া মোৰ মনলৈ এটা ভাৱ আহিছিল যে যিহেতু অম্বুবাচী মেলা সমাগত যোৱা বছৰৰ কথা কৈছো অম্বুবাচী মেলা সমাগত মই আমাৰ তেজপুৰত থকা মহাভৈৰৱ মন্দিৰৰ পূজাৰীজনক এবাৰ সুধি চাওঁ কিজানি তেওঁ অম্বুবাচীৰ বিষয়ে কিবা আশাৰ কয় নেকি তাৰপিছত মোৰ ভাইটি মানসক পঠালো মানসক কোৱাৰ পিছত মানসে পূজাৰীজনক লগ কৰিলে বিপুল বৰঠাকুৰ আছিল তেওঁ তেতিয়া মান্তি হ'ল আমাৰ লগত দুই তিনি মিনিটমান কথা পাতিবলৈ মান্তি হ'ল তাৰপিছত যেতিয়া মান্তি হ'ল মই লগতে মোৰ আপোনাৰ এই মাইক্ৰফোনটো লৈয়ে গৈছিলোঁ তাৰপিছত মান্তি হোৱাৰ পিছত তেওঁৰ লগত কথা পাতিলোঁ বা পডকাষ্ট এটা কৰিলোঁ সৰু আঠ ন মিনিটমানৰ পডকাষ্ট কৰিলোঁ যে এইবাৰ অম্বুবাচী মেলা কেনেধৰণে হ'ব অম্বুবাচী মেলাত কি কি কৰিব লাগে কি কৰিলে ভাল কি নকৰিলে তেনেকুৱা ধৰণৰ বিষয়ে এটা কথা পাতিলো আৰু সেই ভিডিঅ'টো ইমান বেছি মানুহে ভাল পালে যে সেই ভিডিঅ'টো গৈ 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 এক লাখতকৈ ওপৰত মানুহে চাই দিলে এতিয়া এটা কোৱা কথা কোৱা হয় যে যদি আপোনাৰ ভিডিঅ' এশটা মানুহে চাই তেনেহলে আপোনাৰ হয়তো এটা ছাবস্ক্ৰাইবাৰ পাৰে ঠিক তেনেকে যদি এক হেজাৰ মানুহে আপোনাৰ ভিডিঅ' চাই তেনেহলে আপোনাৰ দহটা হয়তো ছাবস্ক্ৰাইবাৰ্ছ বাঢ়িব পাৰে ঠিক তেনেকে আপোনাৰ যদি এক লাখ ভিউজ আহে তেনেহলে আপোনাৰ এক এক হেজাৰ দহ হাজাৰ যদি হয় তেনেহ'লে এক হেজাৰ এশটা আপোনাৰ ছাবস্ক্ৰাইবাৰ বাঢ়িব ঠিক তেনেকে আপোনাৰ যদি এক লাখ আপোনাৰ ভিউজ হয় তেনেহলে এক হেজাৰ ছাবস্ক্ৰাইবাৰ্চ হৈ যাব ঠিক তেনেকেই মানে এক লাখজন মানুহে চোৱাৰ মাজত হয়তো কোনোবা দহটাৰ মাজত এজনতো আপোনাৰ ছাবস্ক্ৰাইব কৰিব ঠিক ঠিক তেনেকে সেই ৰেচিঅ'টো মিলাই যদি এক লাখ ভিউজ হৈ যায় তেনেহলে আপোনাৰ সেই এজনে এজনে কওঁতে এক হেজাৰ ছাবস্ক্ৰাইবাৰছ হৈ যায় ঠিক তেনেকে মোৰো হৈছিলে যিহেতু এক লাখতকৈ পাৰ হৈ গল দুই দুই নম্বৰ দিনা তিনি নম্বৰ দিনা হৈ গৈছিলে ঠিক তেনেকে মোৰ এক হেজাৰ ছাবস্ক্ৰাইবাৰ হৈ গৈছিলে আৰু সেইটো আচলতে ভগৱান আহ মা কামাখ্যাৰ আশীৰ্বাদ বুলি ধৰিলো বা পূজাৰীজনৰ আশীৰ্বাদ বুলি ধৰিলো মহাভৰু বাবাৰ আশীৰ্বাদ বুলি ধৰি এতিয়া কাম কৰি আছো কিন্তু যোৱা দুমাহ ধৰি কাম কৰিব পৰা নাই অকণ অসুবিধা হৈ আছে কিন্তু যেতিয়া এই এক হেজাৰ ছাবস্ক্ৰাইবাৰ্চ হৈ গল ঠিক তেনেকেই মোৰ চাৰি হেজাৰ ঘণ্টাও কিন্তু কমপ্লিট হৈ গল কাৰণ সেই ভিডিঅ'টোক এক লাখ মানুহে চাইছে ভিডিঅ'টো আঠ মিনিটৰ আছিলে যিহেতু ইম্পৰ্টেণ্ট টপিক এটা আছিলে ট্ৰেণ্ডিং টপিক এটা আছিলে মানুহে চাব বিচাৰি আছিলে কিনো হ'ব অম্বুপাচী মেলাত গতিকে সেই ভিডিঅ'টো কমচে কম চাৰি মিনিটমান মানুহে চাইছিলে প্ৰত্যেকটো এতিয়া এক লাখ মানুহে যদি চাৰি মিনিটকৈ চাই তেনেহ'লে চাৰি হেজাৰ ঘণ্টা কি তাতকৈ বেছি মোৰ ৱাটচ টাইম হৈ গ'ল আৰু তাৰপিছতে মই মনেটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিলোঁ আৰু ভগৱানৰ কৃপাত বুলিয়ে কৈছোঁ মনিটাইজেশ্যন প্ৰথম অৱস্থাত বহুত মানুহৰ কেঞ্চেল হয় কিন্তু মোৰ চৌব্বিছ ঘণ্টা নহওঁতেই মনিটাইজেশ্যনটো মোৰ কমপ্লিট হৈ গ'ল ঠিক তেনেকৈ মোৰ ইউটিউবৰ জাৰ্ণিটো আৰম্ভ কৰিলোঁ তাৰ পিছৰ পৰা প্ৰত্যেকটো ভিডিঅ'তে কোনোবা ভিডিঅ'ত এক টকাখন সোমায় কোনোবা ভিডিঅ'ত দুটকা সোমায় ঠিক তেনেকৈ আকৌ যেতিয়া ট্ৰেণ্ডিং টপিক এটা দি দিছোঁ সেই ভিডিঅ'টো হয়তো মোৰ দুহেজাৰ টকা সোমাইছে কিছুমানত মাজতে এগৰাকী যুৱতীৰ সৈতে ভিডিঅ' বনাইছিলোঁ সাপে খুটিছিলে সাপে খুটাৰ পিছত তেওঁ কেনেধৰণে নিজকে সংযম বজাই ৰাখিছিলে সাহ কৰিছিলে হস্পিটেলত গৈছিলে সেই ভিডিঅ'টোত পালোঁ ঠিক তেনেধৰণে পাই থাকে মানে যদি ছাবস্ক্ৰাইবাৰ বাঢ়ি গৈ থাকে বা হোৱাটছ টাইমটো বাঢ়ি থাকে এটা ভিডিঅ' মানুহে কিমান চাই দীঘলকৈ চাই তেতিয়া টকাবোৰ অকণমান উপাৰ্জনটো বেছি হৈ থাকে ঠিক তেনেধৰণে বৰ্তমানলৈকে মোৰ যিটো পে'মেণ্ট সোমাব লগা আছে এক হেজাৰ ডলাৰ সোমাব এক হেজাৰ এশ ডলাৰ হাণ্ড্ৰেড ডলাৰ হাণ্ড্ৰেড ইউ এছ দি যেতিয়া সোমাব অকণমান বাকী আছে আৰু সেইটো হলেই মোৰ প্ৰথম ইউটিউবৰ পে'মেণ্টটো আহি যাব মই এই ভিডিঅ'টো এইকাৰণেই বনাইছো কাৰণ আপোনালোকেও যদি আপুনিও যদি ভাবি আছে ইউটিউব চেনেল এটা খুলিম বা আপুনি অলৰেডি খুলি থৈছে এক হেজাৰ ছাবস্ক্ৰাইবাৰ হোৱা নাই আপোনালোকে ভাগি পৰিব নালাগে আপোনাৰ আপুনি ট্ৰেণ্ডিং টপিকটো বাছি ওলাওক বৰ্তমান অসমত ট্ৰেণ্ডিং টপিক কি চলি আছে বা অহা কালিলৈ কি হ'ব লগা আছে বা তেনেকুৱা ধৰণৰ পডকাষ্ট কৰক বা কিছুমান মানুহৰ সৈতে ইণ্টাৰভিউ লওক তেনেধৰণৰ কথা যদি হয় ব্লগ শ্লগটো চবেই বনায় আপুনি কি খালে কি মেলিলে আপুনি মাছ খালে মাংস খালে তেনেকুৱাও মানুহে চায় কিন্তু তেনেকুৱাতকৈ আপুনি যিখিনি ভিডিঅ' মানুহক নলেজ দিব পাৰে তেনেকুৱা ধৰণৰ ভিডিঅ' বনাওক আৰু

আপোনাৰো এক হেজাৰ হৈ যাব চাৰি হেজাৰ ঘণ্টা ৱাটচ টাইম হৈ যাব গতিকে সাধাৰণ অকণমান টপিক এটাৰ ওপৰত জ্ঞান দিবলৈ চেষ্টা কৰিলোঁ কেনেধৰণে কৰিব আৰু এটা কথা মনত ৰাখিব আপুনি এই যে যোনটো আপোনাৰ ৱাটচ টাইমটো প্ৰত্যেকটো ভিডিঅ' আঠ মিনিটৰ ভিডিঅ' এটাত কমচে কম আপুনি মানুহ এজনে যাতে চাৰি মিনিটমান হ'লেও বা তিনি চাৰি মিনিটমান চাব পৰা হয় তেনেকুৱাকৈ বনাব ভিডিঅ'টো তেতিয়া আপোনাৰ যিমানেই আপুনি মানুহে বেছিকৈ চাব ভিডিঅ'টো আপোনাৰ বেছি সময় চাব ইউটিউবে আপোনাকো চিনি নাপায় মোকো চিনি নাপায় বা ডাঙৰ ডাঙৰ ইউটিউবাৰকো চিনি নাপায় ইউটিউবে এটাই চিনি পায় এই ভিডিঅ'টো ইউটিউবত চলি আছে এই ভিডিঅ'টো যদি আগবঢ়াই দিওঁ তেনেহ'লে ইউটিউবৰ ইনকাম হ'ব ইউটিউবে নিজৰ ইনকামটোৰ কথা চিন্তা কৰে তাৰ লগতে আপোনাকো কিবা এটা শ্বেয়াৰ কৰে গতিকে আপোনালোকে চেষ্টা কৰিব যাতে ভিডিঅ'টো ট্ৰেণ্ডিং হয় ভিডিঅ'টো মানুহে যাতে অকণ বেছি সময় চায় তেতিয়া আপোনাৰ চেনেলটো নিশ্চয় মনিটাইজ হ'ব আৰু আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইমানতে এৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল পালে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বাই বাই